Hey guys, কি খবর? আশা করো আপোনালোক সকলো ভালে আছে আৰু সকলোকে স্বাগতম জনাইছো শুভেচ্ছালি ৰেখাৰ অন্য এটি ব্লগলৈ। আশা কৰো ব্লগটো চাই আপোনালোকৰ ভাল লাগিব। হেল্ল' গাইজ, গুড মৰ্ণিং। আজি খিচিৰি বনাব লৈছোঁ দুপৰীয়া সাজৰ কাৰণে। ইয়াত মই জহা চাউল, মচুৰ দাইল আৰু ফলা মগু দি ধুই ভালকৈ উঠাই থ'লোঁ, মানে জৰজৰীয়া হ'বৰ কাৰণে। এনেকুৱা জৰজৰীয়া হ'লে ভাজিবলৈ ভাল হয়, তিয়াই থোৱা কিন্তু নাই, অকণমান কোমলি যায় এনেকুৱা কৰিলে। খিচিৰি বনাবলৈনো কি দেখাবলৈ আছে, কিন্তু তথাপিও অকণমান নিজৰ মতে বনাই খাব পাৰি। ঘি দিছোঁ ঠিকছে আৰু দিছোঁ অকণমান মিঠাতেল, আৰু এইখিনি গৰম হোৱাত মই দুখিলা তেজপাত দিলোঁ, অলপ পিঁয়াজ সৰু সৰুকৈ কাটি দিছোঁ, মানে এটা ডাঙৰ পিঁয়াজ, আৰু দুবাৰমান লৰাই লৈ ইয়াতে মই দি দিম অকণমান আদা নহৰু থেতালি লোৱা। এয়া কোনো সকাম নিকামৰ খিচিৰি নহয়, যিহেতুকে মই ইয়াত পিঁয়াজ, আদা, নহৰু সকলোবোৰ ব্যৱহাৰ কৰিছোঁ। একমুঠি কাজু দি দিছোঁ ভাঙি, আৰু এটা বিলাহী সৰুকৈ কাটি লৈ দি দিছোঁ মিহি মিহিকৈ, কাৰণ এনেই খাবলৈ বনাইছোঁ যিহেতুকে। সেইকাৰণে যি মন যায় চব দিছোঁ, যিকোনো পাচলিও দিব পাৰে। মই আলু দিছোঁ, মই চব পাচলি ভাল নাপাওঁ যিহেতুকে, সেইকাৰণে আলুকে দিছোঁ, আৰু হালধি প্ৰয়োজন অনুসৰি আৰু অকণমান জিৰা গুড়া দিলোঁ। ভালকৈ গোটেইখিনি লৰাই লৈছোঁ আৰু এতিয়া চাউলখিনিও দি দিছোঁ। চাউল দাইল যিখিনি ধুই ৰাখিছিলোঁ সেইখিনি চাওক কিমান ধুনীয়াকৈ জৰজৰীয়া হৈ আছে। দুবাৰমান ভালকৈ লৰাই লৈছোঁ আৰু সোৱাদ অনুসৰি দি দিছোঁ নিমখ, আৰু নিমখ দিয়াৰ পিছত ভালকৈ আকৌ লৰাই লৈছোঁ। এতিয়া মই একমুঠি কেঁচা মটৰ দিছোঁ, মটৰ ভাল পাওঁ যিহেতুকে মটৰ দিছোঁ। আপুনি ওলকবি, ৰঙালাও, গাজৰ যি মন যায় চব দিব পাৰে। আৰু এতিয়া পানী দি দিছোঁ মই, পানী অকণমান প্ৰয়োজন অনুসৰি দি ল'ব লাগে, বহুত বেছিও নহয়, একেবাৰে কমো নহয়, তিনিটামান চিটি লগালোঁ। আৰু নিজে নিজে প্ৰেচাৰটো অফ হোৱাৰ পিছত এয়া চাওক খিচিৰি ৰেডি। এক চামুচ ঘি আকৌ ওপৰতে ঢালি দিছোঁ। খিচিৰি, আমৰ আচাৰ, লগতে পিঁয়াজৰ নলা আৰু কণীৰ গুড়া ভাজি কোনে কোনে ভাল পায় কমেণ্ট কৰিব। মোৰ এনেকৈ আজি দুপৰীয়া সাজ হৈ গ'ল। খোৱা বোৱা কৰাৰ পিছত কুলফি অলপ ফুলে আৰু মই এইখিনি সময়তে উলিয়াই লৈছোঁ সুকন্যা সমৃদ্ধি যে ফৰ্মখন আনিছিলোঁ, সেইখন মোৰ ফিল আপ কৰা হোৱাই নাই। আজি সেইখন উলিয়াই লৈছোঁ আৰু আপোনালোক বহুতেই কমেণ্ট কৰি আছিলে যিহেতুকে, দুটামান কথা কৈ থৈ দিওঁ। বাৰ্থ চাৰ্টিফিকেটখন লাগিব। সুকন্যা সমৃদ্ধি আঁচনিখন ছোৱালীৰ জন্মৰ পিছত 10 বছৰৰ বয়সলৈকে খুলিব পাৰি, 10 বছৰ পাৰ হৈ গ'লে নোৱাৰি। আৰু ইয়াত আপুনি কন্যাগৰাকীৰ 15 বছৰ বয়সলৈকে পইচা জমা কৰিব লাগিব। 21 বছৰ বয়সত সম্পূৰ্ণৰূপে মেচিয়ৰ্ড হয় আৰু 18 বছৰ বয়সত আপুনি 50% উলিয়াবও পাৰে। মই ইমানখিনিয়ে জানো, পোষ্ট অফিচ আৰু বেংকত খুলিব পাৰি, সকলো বেংকত পাৰি নে নাই সেই কথা নাজানো, কিন্তু মই SBIৰ পৰাই ফৰ্মখন আনিছোঁ, SBIত পাৰি মানে খুলিবলৈ। সেইখিনি আৰু পনীৰ, এইখনতে মই ফাটি যোৱা গাখীৰখিনি এনেকৈ ভৰা ঢালি দি থৈ দিওঁ আৰু পানীখিনি গৈ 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 নিজে নিজে এই আকৃতিটো লৈ লয়। আকৃতিটো লোৱাৰ পিছত আৰু কাটিলেই হৈ যায়। এনেকেই মই থৈ দিওঁ কুলফি। কোনোবাই যোৱাটো ভিডিঅ'ত মোক সুধিছিলে, সেইকাৰণে দেখাই থ'লোঁ। গাখীৰ ফটাবলৈ গাখীৰখিনি উতলাই লৈ গেছটো অফ কৰি দিওঁ উতলি যোৱাৰ পিছত, আৰু তাৰপিছত ভিনেগাৰ হওক, নেমু ৰস হওক চেপি দিওঁ আৰু কণী হৈ যায়। এতিয়া মই কুলফিৰ কাৰণে এইখিনি ৰান্ধিম। পনীৰ লৈছোঁ অলপ, গোটেইখিনি কুলফিৰ কাৰণে নহয়, আমিও খাম। কেইটামান মটৰ, বিলাহী এটা আৰু আলু, পিঁয়াজ অলপ দিম। যেতিয়া ঘৰত বনোৱা পনীৰখিনি কাটি টুকুৰা কৰি থওঁ, দুটুকুৰামান খোৱাটো মোৰ অভ্যাস, বহুত বেছি ছফ্ট হয়, খুব ধুনীয়া হয় ঘৰত কৰা পনীৰখিনি। কুলফিৰ কাৰণে সেইখিনি থুলমূলকৈ বনাই লৈছোঁ আৰু এতিয়া বেলেগ এটা বস্তু কৰিম, যাৰ কাৰণে দুটা কেঁচা জলকীয়া, নহৰু আৰু আদা অকণমান লৈ লৈছোঁ, লগতে লাগিব ধনিয়া পাত। এয়া চাওক ধনিয়া পাত প্ৰায় 2 সপ্তাহৰ আগৰ ধনিয়া পাত হয়, কিমান ধুনীয়া ফ্ৰেছ হৈ আছে দেখিছেনে। মই এনেকৈ ৰাখোঁ, আপোনালোকে বাৰু কেনেকৈ ৰাখে ধনিয়া পাত, আহকচোন মই দেখাওঁ কেনেকৈ থৈ দিওঁ। কিনি আনোতে ধনিয়া পাত আছিলে এয়া, গাঁঠি দি দি থোৱা আছে, বান্ধি থোৱা আছে, এই ৰছীডাল খুলি নথ'লে সেইখিনিতে গেলি যায় ধনিয়া পাতখিনি। এতিয়া গোটেই গাঁঠিবোৰ খুলি লৈ যিখিনি পকা, বেয়া, বন, পাত যি আছিলে চববোৰ আঁতৰাই ল'লোঁ, সেইখিনি বেয়া অংশ আৰু এইখিনি হৈছে ভাল অংশ, যিখিনি নেকি মই ধুনীয়াকৈ ৰাখি থ'ম। এতিয়া ধনিয়া পাতখিনি ভালকৈ ধুই চাফা কৰি এখন কাঁহীত ধুনীয়াকৈ উলিয়াই লৈছোঁ পানীখিনি জৰজৰীয়া হ'বলৈ, আৰু তাৰপিছত ডিব্বাটোত ভৰাই থৈ দিলোঁ। 2 সপ্তাহৰ পিছত কেনেকুৱা হৈ আছে সেইটোতো আপোনালোকক দেখালোৱেই। আৰু এতিয়া এটা মিক্সাৰ গ্ৰাইণ্ডাৰত এনেকৈ নহৰুখিনি, দুটা জলকীয়া, আদা অকণমান আৰু ধনিয়া পাতখিনি দি মিহিকৈ পিচি ল'ম। অকণমান পানীও দিম মই ইয়াত, পানীখিনি দিলে বেছি ধুনীয়াকৈ পিচা যায় আৰু এইটোত যে খুব ধুনীয়া মিহি হয়, কিন্তু আজি মোৰ অলপ গৰবৰ হৈছে যাৰ কাৰণে 2 এটুকুৰা গোটা হৈও নথকা নহয়। পেনখন গৰম কৰিছোঁ, পানী দিছোঁ অলপ, আৰু ইয়াতে মই মিক্সাৰটো যে বনাইছিলোঁ সেয়া অলপ দি দিছোঁ, অকণমান থৈ দিছোঁ, লাগিব বেলেগ এটা কামত, সেইটো বাৰু নেদেখাওঁ। আৰু ইয়াতে মই অলপ নিমখ দি দিছোঁ প্ৰয়োজন অনুসৰি, ইয়াৰ আদা নহৰু গোটা হৈ থাকিলে দেখিছেনে। আৰু এতিয়া দি দিছোঁ বনলেছ চিকেনৰ পিচ, ব্ৰইলাৰ হয় বাৰু, গোটেইখিনি ভালকৈ লৰাই ল'ম। একদম অকণমান মাংস, বহুত বেছি নহয়, সৰু সৰু কৰি লৈছোঁ টুকুৰাখিনি, এইখিনি 5-7 মিনিট সময়ৰ কাৰণে মই সিজাই ল'ম। ইয়াৰ লাহে লাহে পানী কমি আহিছে আৰু মাংসখিনিও সিজি আহিছে, পানীখিনি একেবাৰে শুকাই যোৱালৈকে মই বইল কৰি থাকিম। এয়া পানী শুকাই আহিল আৰু এতিয়া এইখিনি দুবাৰমান লৰাই লৈছোঁ,
গেছ অফ কৰি দিলোঁ আৰু অকণমান সময় ঠাণ্ডা হ'বলৈ এইখিনি ৰাখি দিম। যিহেতুকে জুম কৰিছোঁ সেইকাৰণে অকণমান কিবা জিলিকি জিলিকি আছে, মই নিজে অশান্তি পাইছোঁ, আপোনালোকেও নিশ্চয় অশান্তি পাইছে, তাৰ কাৰণে দুখিত, বেছি জুম হৈ গ'ল। আৰু এয়া দিছোঁ অকণমান দৈ, লগতে দিছোঁ এটুকুৰা চিজ, আৰু এইখিনি মই ধুনীয়াকৈ জিৰা অকণমান দি হাতেৰে মোহাৰি লৈছোঁ। আৰু ইয়াত মাংসৰ যিখিনি পিচ আছিলে সেইখিনি দেখুওৱাৰ ধৰণেৰে যেনেকৈ মন গৈছে তেনেকৈ খান্দিছোঁ, লগাইছোঁ আৰু তাৰপিছত কিছু সময়ৰ কাৰণে মই এইখিনি ঢাকোন লগাই থৈ দিছিলোঁ। এতিয়া ঢাকোনখন আঁতৰাই লৈছোঁ আৰু পিঁয়াজ অলপো লৈ ল'লোঁ। আৰু যদি ষ্টিক থাকে তেতিয়া বেছি ভাল হয়, মোৰ ওচৰত যিকেইডাল আছে মানে অ'ভেনৰ সেইকেইডাল বহুত বেছি ডাঠ হয়, তাত কৰিবলৈ বেয়া, সেইকাৰণে মই এখন ৰুটি সেকা জালনাখন লৈ লৈছোঁ আৰু তাতে এনেদৰে মাংসখিনি আৰু পিঁয়াজখিনি বহাই ল'লোঁ আৰু এতিয়া গেছত মজাকৈ পুৰি ল'ম। দুই এজনে মোৰ ষ্টেটাছ দেখিছিলে হোৱাটছএপত আৰু তেওঁলোকে মোক সুধি আছিলে গেছতে পুৰিছে নেকি, মই বোলো হয় ৰেচিপি দিম, তোমালোকে ট্ৰাই কৰিবা আৰু আপোনালোকেও খাই চাব পাৰে এনেকৈ। সিজাবলৈ আপুনি চেষ্টা কৰিব নালাগে কাৰণ আমি বইল কৰি থৈছোঁ, ভিতৰটো এনেও সিজিয়ে আছে, এতিয়া কেৱল আমি ওপৰটো অকণমান পুৰা যাবৰ কাৰণে সেকি ল'ব লাগে, অলপ অলপ জ্বলি গৈছে, যদি বেয়া পায় নজ্বলালেও কথা নাই, মই এনেদৰে কৰি লৈছোঁ। আৰু অকণমান সময় কৰাৰ পিছত লুটিয়াই লৈ আনটো ছাইডো কৰি ল'লোঁ। এয়া আমাৰ চিকেনৰ পিচ ৰেডি হৈ গ'ল, এতিয়া আপুনি কফিৰ লগত খায়, ভাতৰ লগত খায়, সেইটো সম্পূৰ্ণ আপোনাৰ কথা। আমি গাড়ী চলাই আছো ন, কাৰ্টুনৰ পৰা কিবা এটা বনাম বুলি ভাবি কাৰ্টুনটো উলিয়াই লৈছোঁ আৰু ইফালে আহি বাইদেউ সোমাই গৈছে, নুচুই এইবোৰ বাইদেউ সোমাই গৈছে, সেইকাৰণে বাইদেউক অকণমান গাড়ীৰ নিচিনা কৰি দিছোঁ টানাটানি, উঠা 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 উঠা। দুষ্ট কোনটো, কোন দুষ্ট? অ' মাহে দুষ্ট, এতিয়া মাহে দুষ্ট, শুনা খাবহি গাড়ী, ঐ গুণ্ডু গুণ্ডু নহব চলাই থাকা চলাই থাকা, নহব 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 চলাই থাকা, এই নহব নহব নহব, এই নহব চলাই থাকা চলাই থাকা, গুড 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 চলাই থাকা, গুড গুড গুড। আচলতে এই ভিডিঅ'খিনি মই ইউটিউবত দিম বুলি থোৱা নাছিলোঁ, সেইকাৰণে অকণমান দীঘলীয়াকৈ আছিলে ফোনটো ভিডিঅ'খিনি কৰোঁতে। বহুতে মোক কমেণ্টত কয় ভিডিঅ'টোত যদি কুলফিক নেদেখাওঁ, সেইকাৰণে তাইৰ কাৰণে মই কিছুমান অকণমান দেখাই থ'লোঁ, ভিডিঅ'খিনি থাকি যাব ইউটিউবত, তাইও চাব পাৰিব। আজিকালি য'তে ত'তে এনেকৈ শুই থাকে, গমেই নাপাওঁ, পিছতহে দেখা পাওঁ, ইফালে ঠাণ্ডা, প্ৰকাশনটো ঠাণ্ডাই হৈ থাকে, চৰ্দি হৈ আছে, কফ হৈ আছে, লাভ নাই, তেনেকেই থাকিব। আপুনি তেল দি জুই শেষ কিমান দিব, কি লাভ হ'ব এইবোৰ যদি কৰি থাকে। আনফালে জোতা মোজাযোৰ কোনোবা সময়তহে থাকে মানে ভৰিত, নহ'লে খুলি পেলাই। আৰু ইয়াৰ চাওক মইনা শুবই, কিবা কিবি গাই আছে। আনফালে চুৱেটাৰটোও খুলিব লাগে, উঠি পিনি মোৰ লগত মানে কথা পাতি থাকিব, খুলি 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 এনেকৈ থাকিব, কৈ থাকিব, খুলিব লাগে। সেয়া আৰু দেখাই থ'লোঁ, ডাঙৰ হ'লে তাইও চাব পাৰিব ভিডিঅ'খিনি, ইয়াতে থাকক। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, পুনৰ লগ পাম আন এটি ভিডিঅ'ৰ সৈতে অতি সোনকালে।